বন্ধু-বান্ধৱীসকল যেতিয়া আমি যিকোনো এক্সামৰ বাবে অনলাইন এপ্লিকেশ্যন এপ্লাই কৰিবলগীয়া হয় তাত এখন ফটো আৰু সিগনেচাৰৰ সাইজ আৰু ৰিজলিউশ্যন কিমান লাগে দিয়া থাকে যাৰ বাবে আমি সাইজ মিলোৱাত বহুত অসুবিধা পাওঁ সেইবাবে আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাম কেনেকৈ আপুনি নিজৰ ফটো আৰু সিগনেচাৰ যিকোনো অনলাইন এপ্লিকেশ্যনৰ বাবে 10 KB পৰা 100 KB ভিতৰত এডব ফটোশ্বপ আৰু মাইক্ৰ'ছফ্ট অফিচ পিকচাৰ মেনেজাৰৰ জৰিয়তে বনাব পাৰিব এক্সাম্পল হিচাপে লখিমপুৰ মেডিকেল কলেজ আৰু হস্পিটেলত যি অনলাইন আবেদন বিচাৰি আছে তাত দিয়া আছে যে ফটোখনৰ সাইজ হ'ব লাগিব 35 KB ভিতৰত আৰু হাইট হ'ব লাগিব 250 পিক্সেল টু 320 পিক্সেলৰ ভিতৰত তেনেকৈ ৱাইড হ'ব লাগিব 150 পিক্সেলৰ পৰা 220 পিক্সেলৰ ভিতৰত সেইবাবে আপোনালোকে যিখন ফটো আপোনালোকে সেভ কৰি থয় এটা এখন এক্সাম্পল হিচাপে ধৰিছোঁ ফটোখনৰ প্ৰপাৰ্টিছত গৈ আমি চাইছোঁ যে ফটোখন 4 MB আছে সো যদি ডিটেইলছত যায় ফটোখনৰ ৰিজলিউশ্যন চক বহুত বেছি আছে সো আমি এই ফটোখন বনাবৰ কাৰণে ওপেন উইথ কৰিব মাইক্ৰ'ছফ্ট অফিচ পিকচাৰ মেনেজাৰ কৰিব তাতে খোলাৰ পিছত ওপৰতে এডিট পিকচাৰ আছে তাতে ক্লিক কৰিব তাৰপিছত চক ৰিচাইজ অপশ্যন আছে ৰিচাইজত ক্লিক কৰি তাতে কাষ্টম ৱাইড আৰু হাইট আছে তাতে আমি নিজৰ মতে দিব লাগিব সো তাতে যেনেকৈ আমাক অফিচিয়েল নটিফিকেশ্যনটো দিছিলে সেনেকৈ আপোনালোকে ইয়াৰ সাইজখিনি মিলাই দিব সাইজ যদি দিয়ে আপোনালোকে ৱাইডটো দিব 190 আৰু হাইটটো দিব পাৰে 254 পিক্সেল সো ইয়াতে অ'কে মাৰিব অ'কে মাৰাৰ পিছত ফটোখন আমি সেভ কৰিব লাগিব ফটোখন আমি সেভ কৰিম ডেস্কটপত সেভ কৰি লৈছোঁ আপোনালোকে ফাইল নেমটো দি ল'ব যিকোনো এটা মই DME ফটো দি দিছোঁ ফটোখন সেভ কৰাৰ পিছত সেভ কৰিব সেভ কৰাৰ পিছত যদি আমি সেই ফটোখনৰ যদি প্ৰপাৰ্টিছত গৈ চাওঁ ফটোখনৰ সাইজটো চক 30 KB হৈ গৈছে আৰু যদি ডিটেইলছত চাওঁ যিটো আমাক দিছে ৰিজলিউশ্যনত সেইটোৰ মতে হৈ গৈছে সো সেনেকৈ ছেকেণ্ড অপশ্যনত আপোনালোকে সেই ফটোখন আমি এডব ফটোশ্বপত কেনেকৈ কৰিম অপেন উইথ কৰক এডব ফটোশ্বপ এডব ফটোশ্বপটো আপোনালোকে ইনষ্টল কৰি ল'ব এইটোত চবতকৈ সহজ হয় যিকোনো এক্সামৰ কাৰণে পাৰিব সো ফাইলত যাব লাগিব প্ৰথমে ফাইলত গৈ নিউত যাব লাগিব নিউতে চাওক আপোনালোকে যোনটো কাষ্টম সাইজ আছে তাতে আপোনালোকে যিটো নটিফিকেশ্যনত দিয়ে সেইটোৰ মতে আপোনালোকে ইয়াত ভৰাই দিব যিকোনো এক্সামৰ বাবে ৱাইড ইয়াত দিছোঁ মই 190 হাইট দিছোঁ 110 হাইট দিছোঁ মই 254 আপোনালোকে বেকগ্ৰাউণ্ড বা ট্ৰেন্সপাৰেণ্ট যিকোনো চিলেক্ট কৰি অ'কে মাৰি দিব অ'কে মাৰাৰ পিছত আপোনালোকে চক প্ৰথম যোনটো টুল আছে সেই ৰেক্টেংগুলাৰ টুল ইউজ কৰি পেলাই ফটোখন ক্ৰপ কৰি ল'ব ফটোখন ক্ৰপ কৰি ছেকেণ্ড অপশ্যনত ক্লিক কৰিব সেই ফটোখন মাউচৰ বাওঁ চাইডে ড্ৰেগ কৰি তাত লৈ ল'ব তাত ড্ৰেগ কৰাৰ পিছত আপোনালোকে যিখন ফটো হ'ব আপোনালোকে নিজে তাত ফটোখনৰ ৰিচাইজ কৰি পেলাই আপোনালোকে তাত মিলাই ল'ব আপোনালোকে এডব ফটোশ্বপটো ইনষ্টল কৰিব এইটো সকলো এক্সামৰ বাবে আপোনালোকে ফটো সাইজ আৰু সিগনেচাৰ মিলাবৰ বাবে সহজ হৈ পৰে সো আপোনালোকে ইয়াতে আপোনালোকে ফটোখনৰ সাইজটো মিলাই ল'ব সিগনেচাৰৰ সাইজটো আপোনালোকে এনেকৈ মিলাব লাগিব মই সেইটো পিছত দেখাম বাৰু ফটোখনৰ সাইজটো মিলোৱাৰ পিছত আমি সেই ফটোখন সেভ কৰিব লাগিব সেভ কৰিবৰ কাৰণে আমি প্ৰথমে ফাইলত যাম সেভ এছত যাম সেভ এছত চক ইয়াত ফটোশ্বপত সেভ হৈ আছে কিন্তু আমি JPGত সেভ কৰিব লাগিব আপোনালোকে এটা ফাইল নেম দিব মই DME 1 বুলি সেভ কৰি থৈছোঁ ডেস্কটপত সেভ কৰিম সেভ কৰিব সেভ কৰাৰ পিছত ইয়াতে চক ইমেজ অপশ্যন আছে এই অপশ্যনটোৰ জৰিয়তে আপোনালোকে নিজৰ ফটোখন সাইজটো মিডিয়াম কৰিলে অলপ বেছি সাইজ হ'ব ল' কৰিলে কম সাইজ হ'ব সেনেকৈ আপোনালোকে ইয়াতে সাইজটো মিলাব পাৰে চ' এইটো আপোনালোকে মিলাই ল'ব তাৰপিছত অ'কে ক্লিক কৰিব যদি আমি এতিয়া সেই ফটোখন চাওঁ প্ৰপাৰ্টিছত গৈ সাইজটো কিমান হৈছে প্ৰপাৰ্টিছত গৈ যদি চাওঁ এখন চক 17 KB হৈছে আৰু যদি ডিটেইলছত চাওঁ আমাৰ নটিফিকেশ্যনত যিমান হয় সেইটোৰ মতে হৈ গৈছে সেনেকৈ আপোনালোকে যদি সিগনেচাৰটো চাই সিগনেচাৰটো আপুনি ৰাইট ক্লিক কৰিব মাউচেৰে ৰাইট ক্লিক কৰাৰ পিছত অপেন উইথ এডব ফটোশ্বপ কৰিব সেনেকৈ আপোনালোকে প্ৰথমে ফাইলত যাব লাগিব নিউ চিলেক্ট কৰিব নিউ চিলেক্ট কৰি আপোনালোকে যিটো সাইজ দিয়া থাকে নটিফিকেশ্যনত সেই সাইজটোৰ মতে আপোনালোকে ইয়াত ভৰাব মই যোনটো মেডিকেলৰ নটিফিকেশ্যন দেখিছিলোঁ তাৰ মতে 200 আছিলে ৱাইড আৰু হাইট দিছোঁ 110 দিয়াৰ পিছত আমি অ'কে মাৰিছোঁ অ'কে মাৰাৰ পিছত আপোনালোকে যিটো ফাৰ্ষ্ট ৰেক্টেংগুলাৰ টুল আছে সেইটো টুল ইউজ কৰি আপোনালোকে সিগনেচাৰটো ক্ৰপ কৰি ল'ব ক্ৰপ কৰি পেলাই ছেকেণ্ড অপশ্যনটো ইউজ কৰি পেলাই মাউচৰে ড্ৰেগ কৰি তালৈ লৈ যাব এতিয়া আপোনালোকে সিগনেচাৰটো সাইজটো আপোনাৰ নিজৰ মতে কৰি ল'ব সাইজটো কৰাৰ পিছত আমি এইটো সেভ কৰিবলৈ ফাইলত যাম সেভ এছত যাম এপ্লাই কৰি দিব এতিয়া চক JPGত আমি চিলেক্ট কৰিব লাগিব JPG চিলেক্ট কৰি আপোনালোকে যিকোনো এটা ফাইল নেম দি দিব সিগনেচাৰ দি পেলাই মই ইয়াতে সেভ কৰিছোঁ ডেস্কটপত চ' ইয়াতে আকৌ সেইটো ল' যদি কৰে হাই কৰে এইটো আপোনালোকৰ সেইটো মতে আপোনালোকৰ সাইজটো ইয়াতে চিলেক্ট কৰি ল'ব পাৰিব চ' ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপিছত অ'কে মাৰিব অ'কে মাৰাৰ পিছত যদি আমি সিগনেচাৰৰ প্ৰপাৰ্টিটো চাওঁ প্ৰপাৰ্টিছত আমি চালে দেখিম যে 14 KB ভিতৰত সিগনেচাৰটো আহি গৈছে আৰু ডিটেইলছটো চক তেওঁলোকে যিটো বিচাৰিছিলে সেইটোৰ ভিতৰতে আহি গৈছে
চ' এনেকৈ আপোনালোকে এডব ফটোশ্বপ আৰু আপোনালোকৰ যিটো পাৱাৰ পিকচাৰ মেনেজাৰ আছে তাৰ থ্ৰুদি আপোনালোকে বনাব পাৰিব। চ' এতিয়া ফটোখন চিলেক্ট কৰক, আপোনালোকে তাত দি চাওক, যিটো মই এক্সাম্পল দেখাইছিলোঁ লখিমপুৰ মেডিকেল কলেজৰ। সেনেকৈ ছিগনেচাৰটো আপোনালোকে যিটো বনাইছিলে সেইটো আপোনালোকে ইয়াতে দি চাওক। যিটো তেওঁলোকে বিচাৰিছিলে 30 KB ভিতৰত বা তেওঁলোকৰ ৰিজলিউশ্যনটো সেইটোৰ মতে আপোনালোকে বনাই ল'ব। চ' এনেকৈ আপোনালোকে যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।